হেল্ল' ব্ৰিউৱান আপোনালোকে ভাবিছে চাগে ইমান মৰ্ণিঙতে একদম কমলা দেখাইছে ন কমলাখিনি আনি থৈ দিছিলে চ' বাকীখিনি বেলা আছিলে সেইফালে আমাৰ বেটী একদম খোৱা কৰি দিলে তাই মানে এনেকুৱা হয় মানে তাই একেবাৰেই ডাইট মেইনটেইন নকৰে চ' এয়া মৰ্ণিঙত তাই মানে খীণাবৰ কাৰণে ন তাই একদম মানে যিটোকে দেখে মানে তাকেই খাবলৈ মন কৰে মানে একদম খোৱাত মানে বহুত মানে গৰম আছে একদম তাই খাব আৰু এতিয়া মানে সেয়া তাই হেৰি কৰি আছে দেখিছেনে নাই আপোনালোকে বাৰু তাই কি কৰিব চাবচোন একদম মই ভিডিঅ'টোত দেখাম নাহিব কিন্তু দেই হাত মেলি মেলি হেৰি কৰি আছে মুখটো একদম মানে গলু মলোচা হৈ গৈছে তাই একদম মানে খাওঁতে খাওঁতে পেৰ পেৰকৈ খায়েই থাকে আৰু মৰ্ণিঙত ইমান ধুনীয়াকৈ ৰ'দ ওলাইছে চাওকচোন তাই একদম দৌৰিব চাব দেই দৌৰি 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 একদম মোৰ মানে কাউণ্ট কৰিবলৈ লগাই দিছে এইফালে চাওকচোন তাই দৌৰাখিনি দেখিলে মোৰ ইমান বেছি হাঁহি উঠে আৰু তাৰ লগতে মোৰ বেটী তাইৰো দৌৰি আছে একদম বহুত বেছি ভাল পাইছে একদম ধুনীয়া ন একদম হেৰিখন একে গোটেই ফিল্ডৰ নিচিনা হৈ আছে সেইখিনি দৌৰিবৰ কাৰণে বহুত বেছি সুবিধাজনক হয় চ' সেইটো কাৰণে তাই একদম মানে মোক কাউণ্ট কৰিবলৈ লগাই দিছে ဒီယာဒီယာဒီ মইতো আপোনালোকক স্বাগতম জনাই নে হেল্ল' এভৰি ওৱান কেনে আছেনে আপোনালোক মোৰ পিছে এইফালে মোৰ নতুন এটা ব্লগ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ভাল আৰু বেয়াৰ মাজত আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এইফালে আমি আহি গ'লো বজাৰ কৰিবলৈ চ' ধুনীয়া ধুনীয়া কাপোৰ কালেকশ্যন দেখিছোঁ ন চ' ইমান ধুনীয়া লাগিছে চ' তাকেই কি কি কিনো তাকেই আৰু চাওঁ আৰু তাই কিবা কিবি ল'ব বাৰু তাই সেয়ে ৰুমত সলাবৰ কাৰণে চেঞ্জ কৰিব গৈছে কাপোৰ ৱেষ্টাৰ্ণ ড্ৰেছবিলাক ইমান বেছি ধুনীয়া আছিলে নহয় ক'বলৈ মানে বাকী নাই মোক কিনিবলৈ মন গৈছিলে বাট নাই ট্ৰাই নকৰিলোঁ এইয়া বেটিলৈ চাওকচোন তাইৰ ওৱেষ্টাৰ্ণ ড্ৰেছবিলাক দেখি কেনেকৈ আছে পুতলাটোত মানে এনেকৈ মেৰাই মোক মানে তাই একদম সুধি আছে কি হয় কেনেকৈ পিন্ধে বা এনেকৈ সুধি আছে আৰু ৰাতিকৈ একদম এটা ধুনীয়া ছাৰপ্ৰাইজ আছে আপোনালোকক ক'ম বাৰু বাট দেখি আপোনালোকে গমেই পাইছে চাগে ন বাট কে ৰাতিকৈ ছাৰপ্ৰাইজটো পাব বাৰু এতিয়া এইয়া বেটিক একদম কেক খাই কেক ল'বৰ কাৰণে আহিছোঁ ছ' ৰাতিকৈ ধামাকাটো হ'ব বাৰু কম বেছি পৰিমাণে হ'লেও পাব আৰু এইয়া আছিলে কেক ল'বৰ কাৰণে আমি কেক শ্বপত গুচি আহিলোঁ কেক লোৱা মেলা হৈ গ'ল আৰু এইফালে আমাৰ বেটি খাই আছে তাই বেছি একদম ধুনীয়া পাইছে ন চ' সেইটো কাৰণে তাই সোৱাদমগ্ন হৈ আছে আৰু আমাৰ মানে আমি বহি আছোঁ দুজনী মেলি তাই খোৱাৰ আমেজ হৈছে আৰু আমি বহাৰ আমেজ হৈ আছোঁ একদম ধুনীয়াকৈ ফেনৰ তলত বহি আছোঁ এয়া কেক শ্বপতো আছোঁ আমি ধুনীয়াকৈ বহি মেলি আছোঁ তাই খাই আছোঁ আৰু ঘৰলৈ যোৱা গুচি আহিলোঁ আৰু ধৰা ঘৰলৈ গ'লোঁ ঘৰ পাই গ'লোহি এয়া হৈছে ৰাতি হৈছে একদম বাৰটা বজাত একদম হোৱাৰ পৰা উঠিকেনে এইয়া কে'ক মানে কাটি কেক কাটিং কৰিবলৈ আহি গ'ল কে মোৰ কিন্তু বাৰ্থডে' নহয় দেই চ' বা ল'ৰাজনৰ বাৰ্থডে' আছিলে আজি চ' সেইটো কাৰণে এইয়া কেক কাটিবৰ কাৰণে লৈ আহিছে চব মানে ধুনীয়াকৈ উঠি মেলি একদম মানে টোপনি যোৱাই নাছিলোঁ আমি মোবাইল টিপি টিপি একদম এনজয় কৰি আছিলোঁ ইহঁতে হৈছিলে বাৰু তেওঁ বাৰটা বাজিলে চ' আমি উঠি আহিলোঁ ঘৰ ধুনীয়াকৈ কেক কাটিং কৰিবৰ কাৰণে এইফালে আমাৰ কেক কাটিং কৰিবলৈ ৰেডি হৈ গ'লে হাজো ফাৰহান তাৰ নাম চ' কেকটো ইমান ধুনীয়া লাগিছে চ' এয়া হৈছে বাৰ্থডে' বয় উঠি আহিছে ধুমাধুম একদম এইফালে জেঠাইহঁতে বহুত বেছি হেৰি কৰি আছে তাক কিবাকিবি কৈ আছে আৰু একদম আমাৰ বেটী বাৰ্থডে গাই আছে বাৰ্থডে চং চ' এইফালে এয়া কেক কাটিং কৰিব আৰু আমিও এনজয় কৰোঁ বলকচোন ফাৰ্ষ্ট কেকটো কটা হৈ গ'ল আৰু এইটো হৈছে ছেকেণ্ড নম্বৰৰ কেকটো কাটিব এতিয়া ধুনীয়াকৈ খাই কেনে আমাৰ বেটী বহি ছাইডত বহি আছে চাই ৰৈ আছে তাৰ কাৰণে ভয় কৰিছে ন চ' সেইটো কাৰণে একো কৰা নাই এইফালে কেক কাটিং কৰিবলৈ ষ্টাৰ্ট হৈ গ'ল একদম